ছেকেণ্ড ডে শ্বিলঙত বৰ্তমান আপোনাৰ 11টা বাজিছে ৰাতিপুৱা তো আমি এতিয়া অলপ ওলাই যাওঁ এলিফেণ্ট ফলছৰ পিনে আৰু ইয়াৰ পিছত আমি আৰু এটা জেগালৈ যাম কিন্তু সেইটো কোনটোলৈ যাম ডিচাইড কৰা নাই দুটা জেগা আছে লাইটলুম কেনিয়ন আৰু শ্বিলং পিক তো আমি যিকোনো এটালৈ যাম কাৰণ দুটালৈ যাবলৈ টাইম নহ'ব কাৰণ ইয়াত বহুত সোনকালে আন্ধাৰ হৈ যায় শ্বিলঙত আৰু মানে বহুত টাইম লাগে এইটো জেগাৰ পৰা এইটো জেগা যাবলৈ চ' সেইকাৰণে চাই লওঁ যিকোনো এটাই যাম কিন্তু সেইটো ডিচাইড কৰা নাই যে কোনটোলৈ যাম কিন্তু এলিফেণ্ট ফলছটো যাম সেইটো চিয়'ৰ তো চাওঁ কি কৰোঁ এতিয়া বাকী আপোনালোকক আমি ভিডিঅ'ত জনাই থাকিম ক'লৈ যাওঁ কি কৰোঁ এখন ভাঙা চিঙা দেখোন সেইফালৰখনহে ভাল আছিলে আৰু পাই গ'লোহি আমি এলিফেণ্ট ফলছ আৰু ইয়াতে গাড়ী পাৰ্কিঙৰ কাৰণে একো চিন্তা নাই বহুত ডাঙৰ জেগা আছে আৰু ইয়াত পিকনিকো খাবলৈ মানুহ আহে সেইফালে দেখিছে চাগে পিকনিক খাবলৈ আহিছে তেওঁলোক আৰু টিকেটৰ দাম আপোনাৰ 100 টকা পাৰ পাৰ্চন পাৰ্কিঙৰ কাৰণে একো চাৰ্জ লোৱা নাই তাতে ইনক্লুডেড আছে সৰু ল'ৰা ছোৱালীৰে হয় সেইটো হিচাপত বনাই আছে আৰু এইটো ভাল লাগিছে জেগাই জেগাই ডাষ্টবিন থৈ দিছে তাহাঁতি আৰু ইয়াতে ঢেৰ দোকান আছে সৰু সুৰা বস্তু শ্বপিং কৰিবলৈ
এইটো তোমাৰ মনচুন ছিজনত আৰু ধুনীয়া লাগে দেখি তথাপিও এতিয়াও বহুত পানী আছে মইতো ইমান আছে বুলিও ভবা নাছিলোঁ অঁ মানে বাৰিষাততো বহুত বেছি পানী থাকিব হৰহৰাই থাকিব ন কম ঠাণ্ডা হ'ব নেকি পানী অঁ ঠাণ্ডাটো হয় তেতিয়া তুমি পাথৰবোৰ নেদেখা আৰু বাৰিষাত অঁ তো এলিফেণ্ট ফলছটো তিনিটা ভাগত ভাগ হৈ আছে তিনিটা ফলছ আছে এইটো ফাৰ্ষ্ট ফলটো এতিয়া যোনটো দেখালোঁ আৰু ছেকেণ্ডটো এইটো ছাইডে আছে এতিয়া আমি ছেকেণ্ড ফলছটোলৈ গৈ আছোঁ তিনিটা ভাগত ভাগ হৈ আছে জানো নাই মানে তিনিটা ফলছ আছে এইটো যোনটো দেখালোঁ এতিয়া সেইটো ফাৰ্ষ্ট ফলটো প্ৰথম ফলছটো সেইটো আৰু ছেকেণ্ডটোলৈ আমি গৈ আছোঁ দেউতাহঁত ক'ত গ'লে হেৰালে নি ছাগলীক মাতিছে আৰু এইটো জেগাডোখৰ চাওক একদম জংঘল ন ইয়াৰ পৰা বাঘ এটা ওলাই আহিব লাগে মাহত নাহে এইকেইটা ছাৰ আমাৰহঁত নাহিলেগৈ তললৈ বাপৰে 3 পৰা 2 আহোঁতে আহোঁতে উশাহ ছুটি হৈ গ'ল আছে কিছু আছে ওখ আছে বহুত ওখ
আসলাম এটা রাস্তায় পয়সা লাগবে একটু পয়সা লাগবে এখন চব্জি দিছে না আমি এখনই খাইছিলোঁ নাই নাই খোৱা আমাৰ অসমৰ মানুহ নাই সব বাহিৰৰ দিল্লী আমেৰিকা বেংগলী বেংগলোৰ পুনে চাহটো অলপ বেলেগ বেলেগ লাগিছে ন কি বেলেগ বেলেগ ইয়াত চাগে ইয়াত থকা মানুহকেইটাই এইবোৰ জুই চুই জ্বলায় সেইফালেও এটা আছে অঁ অঁ মই তুলিছিলোঁ অথনি অঁ চাৰ্জাৰটো লগাই দিছোঁ ৰ'বা শ্বিলং ভিউ পইণ্ট শ্বিলং টপ কোনটো চাইছে শ্বিলং ভিউ পইণ্টে হ'ব অঁ শ্বিলং ন টপ নেকি আৰু তোমাৰ ইনক্লাইন হ'বই কাৰণ পিকটো ওপৰতহে আছে এইটো বহুত ওখ হয় আমি গম পোৱা নাই প্লামটো চেৰাপুঞ্জীৰ দি দি থাকে ন নজলে ধুনীয়া ৰাস্তাটো ধুনীয়া এনেকুৱা ৰাস্তা হ'লে আৰু কথা তাকে বেছি ওখ হ'লে ভয় লাগে গেংটকৰ যে কিমান ওখ ভয় লাগি গৈছিলে এইটো চেৰাপুঞ্জী টাইপ ফিলিংটো জেগাখিনি আৰু এতিয়া আমি শ্বিলং পিকলৈ আহিছিলোঁ কিন্তু প্ৰব্লেমটো হ'ল যে ইয়াতে চবৰে ID কাৰ্ড লাগে তো মোৰ আৰু দেউতাৰতো ID কাৰ্ডখন আছে মানে আমিতো লাইচেঞ্চ কেৰি কৰোঁৱে লগত কিন্তু মা আৰু বাৰ ID কাৰ্ডকেইখন আনিছিলে কিন্তু সেইকেইখন হোটেলত থাকিলে देखा आपने लापरवाही का नतीजा है তো সেইকাৰণে এতিয়া আমি এণ্ট্ৰি ল'ব নোৱাৰিম চ' আপোনালোক যদি শ্বিলং পিকলৈ আহিছে একদম ID কাৰ্ড মাষ্ট কেৰি কৰিবই নহ'লে এণ্ট্ৰি কৰিব নিদিয়ে কাৰণ ইয়াত অলপ ভিতৰত চেঞ্চিটিভ এৰিয়া আছে এয়াৰফ'ৰ্চৰ প্লাছ আপুনি যদি নিজৰ গাড়ী লৈ আহিছে গাড়ী আপুনি ইয়াতে পাৰ্ক কৰিব লাগিব মানে অলপ আগত আৰু তাৰপৰা আৰু ইয়াৰ পৰা টেক্সি লৈ যাব লাগিব টেক্সি আপোনাৰ 200 ৰুপিজ পাৰ হেড আৰু 50 টকাকৈ আপোনাৰ টিকেট প্ৰাইচ ভিতৰৰ পিনে একচুৱেলি এয়াৰফ'ৰ্চৰ অলপ এৰিয়া আছে তো শ্বিলং পিকলৈ গ'লে তাৰ মাজেদি যাব লাগে তো অকণমান চেঞ্চিটিভ এৰিয়া হয় তো সেইকাৰণে অলপ বেছি কাৰা এইখিনিতে চ' চাওঁ কাইলৈ আকৌ আহিব পাৰোঁ 250 তেনেও বন্ধ কৰি দিয়ে তো এতিয়া আপোনাৰ 2:15 হ'লেই তো আৰু আমিতো বাৰু কাইলৈ আকৌ আহিব পাৰিম কিন্তু কোনোবাই যদি বহুত দূৰৰ পৰা আহিছে আৰু এদিনৰ কাৰণে আহে বা আজি আপোনাৰ লাষ্ট ডে হয় তেওঁলোকৰ তো তেতিয়া মানে বহুত দিগদাৰ হৈ যাব যদি ID কাৰ্ড নানে অঁ কোৱা পালা বাৰু আছে অঁ মায়ে মনত লাগিলে মই পাহৰি ব'লা আৰু মা আৰু বাৰ ID কাৰ্ডকেইখন পালোঁ দেউতাৰ মোবাইলতে দুইখনৰে ছফ্ট কপিকেইটা লাকিলি আছিলে
একো দেখিয়ে নাপায় কথা কৈছিলোঁ বাবা ওলাব মানে গোটেইখন ডাৱৰ ওলাব মাজে মাজে ডাৱৰটো যায়তো তেতিয়া ওলাব पोर्ट्रेट नाही ना काढायचे तुम्हाला लँडस्केप तर लँडस्केप हां কি ঠাণ্ডা শ্বিলং পিক পালোহি কিন্তু একো দেখাই নাপায় দেখোন আজি একদম ডাৱৰ হৈ আছে গোটেইখন ডাৱৰে ঢাক খাই আছে मध्ये ते ना ते दुर्बीन ती वरती टेलिस्कोप सगळं दिसतं तुला वाटतं का हो का ना आता हळूहळू चालला ना आता मग तिथपर्यंत दिसतं कुठं पडली गेल्याशिवाय नाही मास्टर अतिप्रचंड असतं आता आणले कुठे गाडीमध्ये आपल्या कोण नाही सांगितलं आणायला बघा आता लाललाच आहे असं आहे आणलेलं इकडे आणलं परत तिथे गेले सगळं नालाय जेंट्स के लिए जेंट्स ये भी मफलर है ना ये तो बेसी हो बस ये अच्छा है दूसरा कलर है कुछ यही है ना ये 100 होगा नहीं मैडम ये तो 200 फिक्स है ए ना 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 खूपच जाबोट ये कितना ये सब एक अब ये सब दाम तो मैडम बहुत दाम हो गया ना लॉकडाउन के बाद हर चीज लॉकडाउन के बाद हम लोग भी दाम करके लाया तो दाम ही बिक रही तुम्हें खाइलो हिस्सा दिबा 30 एक भजिया दी खाम फिका सा ऐसा लाल सा नहीं 10 टका नहीं 20 पुलाव चाय पी गए मैडम चाय कॉफी मैगी তোমরা অন্য কিছু খাবে নাকি अभी यार उठो चल वाले का ना अपना कोनी कैसे हमले हां इधर ला मत दे बिल के उठे आइले दे ना थैंक यू खुबले এইফালে ৰখি মই ফটো তুলি দিম আৰু আমি গাড়ীখন ইয়াতে পাৰ্কিং কৰি থৈ গৈছিলোঁ ভিউটো চাওক ইয়াৰ পৰা
উফ অঁ হ'ল বেলেগ চাইড চোৱা হ'লে সেইটো মই ফুলতে এনেকৈ কৰি দিওঁ না লাগিনে খাওক খাওক মই নাখাওঁ দুইটাই খাই দে লাল চাহ 10 টকা লাল চাহ 10 টকাত খুজিলোঁ আৰু মা আৰু বাৰ আৰু মাহঁতৰ আৰু মা আৰু বাৰ আইডি কাৰ্ড আৰু মা আৰু বাৰ আইডি আৰু বৰ্তমান আপোনাৰ আৰু এতিয়া বাজিছে আপোনাৰ 11টা বজা আৰু এতিয়া বাজিছে আৰু আজি আমাৰ ছেকেণ্ড এতিয়া অলপ ওলাই যাওঁ আমি কিন্তু खत्म बाय बाय टाटा गुड बाय गया